নমস্কাৰ, মই প্ৰণীতা সুতিয়া। আপুনি চাই আছে কৃষি সাগৰণ অসম। কৃষি আৰু ব্যৱসায় বাণিজ্য সম্পৰ্কীয় বিভিন্ন খবৰৰ সৈতে আজিৰ বুলেটিনলৈ স্বাগতম জনাইছো। প্ৰথমে চাওঁ আহক হেডলাইনছ। বাৰীৰ পেলনীয়া সামগ্ৰীও হ'ব পাৰে সম্পদ, তামোলৰ ঢকুৱাৰে আত্মসংস্থাপন, বাক্সাৰ ধনেশ্বৰ বৈশ্যৰ। ফটাশিল আমবাৰীৰ হৰিজন কলনীৰ দেৱাৱলীত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, পুত্ৰ নন্দিলৰ সৈতে প্ৰাৰ্থনা ৰাজ্যবাসীৰ মংগলৰ বাবে। কালী পূজা উপলক্ষে সোমবাৰে বোকাখাটত আয়োজিত কেইবাখনো পূজা মণ্ডপত উপস্থিত কৃষিমন্ত্ৰী অতুল বৰা। হোৱাইট হাউচত পত্নীসহ দেৱালী উদযাপন, আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনৰ। খাদ্য সুৰক্ষা বিভাগত খালী হৈছে পদ, সপ্তম CPC অনুসৰি দৰমহা। আৰু এইবাৰ আহিল চিত্ৰাং, উত্তৰ পূবত সাগৰীয় ধুমুহাৰ প্ৰভাৱ জোকাৰি গৈছে অসমকো। আগবাঢ়িছো বাতৰিৰ মাজলৈ। আপোনাৰ ঘৰৰ পিছফালে পৰি থকা তামোলৰ বাৰীখনৰ পেলনীয়া সামগ্ৰীয়েও এদিন কৰ্মসংস্থাপনৰ বাট মুকলি কৰিব পাৰে। এই পেলনীয়া সামগ্ৰীয়ে কৰ্মসংস্থাপনৰ লগতে আপোনাৰ ঘৰখন, গাঁওখনৰ পৰিৱেশ স্বচ্ছ কৰি ৰাখিব পাৰে, প্ৰদূষণৰ পৰা হাত সাৰিবও পাৰে এই সামগ্ৰী ব্যৱহাৰ কৰি। লগতে এই পেলনীয়া সামগ্ৰীৰ সদব্যৱহাৰ কৰি আপোনাৰ জীৱনৰ ছন্দ সলনি কৰিব পাৰে আপুনি। হয়, আপোনাৰ বাৰীত থকা তামোল গছৰ পৰা সৰি পৰা ঢকুৱাখনৰ পৰা আপুনি উলিয়াব পাৰে উপাৰ্জনৰ পথ। তামোলৰ ঢকুৱাৰ পৰা সামগ্ৰী তৈয়াৰ কৰি বজাৰত বিক্ৰী কৰি আত্মসংস্থাপনৰ দিহা দিছে এগৰাকী খেতিয়কে। যি সময়ত সেউজ অসম, স্বচ্ছ অসমৰ শ্লোগানটি ৰাজ্য চৰকাৰে ৰাইজৰ মাজত সজাগতা আনিবলৈ প্ৰয়াস কৰিছে, প্লাষ্টিক বৰ্জন কৰিবলৈ আহ্বান জনাইছে, সেই সময়ত বাক্সা জিলাৰ এগৰাকী যুৱকে বিগত 11 বছৰ ধৰি প্লাষ্টিকৰ সামগ্ৰীৰ বিপৰীতে সহজলভ্য তামোলৰ ঢকুৱাৰ পৰা সামগ্ৰী তৈয়াৰ কৰি সমাজক উপহাৰ দি আহিছে, লগতে নিজেও আত্মসংস্থাপনৰ দিহা কৰিছে। বাক্সা জিলাৰ খৈৰাণী গাঁৱৰ যুৱক ধনেশ্বৰ বৈশ্যই আজিৰ পৰা 11 বছৰ পূৰ্বৰে পৰা, অৰ্থাৎ 2007 চনৰ পৰাই তামোলৰ ঢকুৱাৰ পৰা কাঁহি, বাতি, প্লেট ইত্যাদি তৈয়াৰ কৰি বজাৰত বিক্ৰী কৰি সকলোৰে সমাদৰ লাভ কৰাৰ উপৰি নিজেও আত্মসংস্থাপনৰ পথ প্ৰশস্ত কৰিছে, পৰিয়াল পোহপাল দি আহিছে এই উপাৰ্জনেৰেই। 2007 চনত বৰপেটাৰ এটি স্বেচ্ছাসেৱী সংগঠনত প্ৰশিক্ষণ লৈ বাৰীৰ পেলনীয়া সামগ্ৰী ঢকুৱাৰ পৰা কেনেকৈ প্ৰদূষণমুক্ত কাঁহী, বাতি আৰু প্লেট তৈয়াৰ কৰিব পাৰি তাৰ বিষয়ে তেওঁ প্ৰশিক্ষণ গ্ৰহণ কৰিছিল। প্ৰশিক্ষণ সমাপ্ত কৰি গাঁৱে ভূঞে বাৰীৰ পিছফালে পৰি থকা ঢকুৱা সংগ্ৰহ কৰি প্ৰথমে তেওঁ আৰম্ভ কৰিছিল ক্ষুদ্ৰ এটি উদ্যোগ। পৰৱৰ্তী সময়ত ধনেশ্বৰ বৈশ্যই স্থানীয় এটি বেংকৰ পৰা ঋণ লৈ বৰপেটাৰ স্বেচ্ছাসেৱী সংগঠনৰ সহযোগত 3টা মেচিন ক্ৰয় কৰে। মেচিনসমূহ কিনি আনি নিজৰ ঘৰতে বহুৱাই LPG গেছৰ দ্বাৰা বিগত বছৰসমূহত ঢকুৱাৰ পৰা চকুত লগা ধৰণে সা সামগ্ৰী তৈয়াৰ কৰি আহিছে তেওঁ। তৈয়াৰ কৰা সামগ্ৰী শতকৰা হিচাপত বৰপেটা জিলাৰ তামোল প্ৰাইভেট লিমিটেডত বিক্ৰী কৰি আহিছে। শতকৰা হিচাপত কাঁহী, বাতি বিক্ৰী কৰি মাহত তেওঁ 12-15 হাজাৰ টকা উপাৰ্জন কৰে বুলি জানিবলৈ দিছে। ৰাজ্যত অব্যাহত আছে দীপাৱলীৰ উৎসাহ। ফটাশিল আমবাৰীৰ হৰিজন কলনীৰ আৱাসীসকলৰ সৈতে দীপাৱলী উদযাপন কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। কলনীৰ আৱাসীসকলৰ মাজত মিঠাই আৰু কাপোৰ বিতৰণ কৰি কিছু সময় অতিবাহিত কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে ফটাশিল আমবাৰীত সাইবাবাৰ প্ৰতিমূৰ্তি উন্মোচন কৰে দীপাৱলীৰ পবিত্ৰ ক্ষণত। পুত্ৰ নন্দিলৰ সৈতে শীতলা মন্দিৰ, সাইবাবা মন্দিৰ, মনসা মন্দিৰ, গুৰুদ্বাৰা আৰু নামঘৰত উপস্থিত হৈ ৰাজ্যবাসীৰ মংগলৰ লগতে সুখ, শান্তি আৰু সমৃদ্ধিৰ বাবে প্ৰাৰ্থনা জনাই তেওঁ। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগত কেবিনেট মন্ত্ৰী অশোক সিংহানো উপস্থিত থাকে। ইফালে কালী পূজা উপলক্ষে সোমবাৰে বোকাখাটত আয়োজিত কেইবাখনো পূজা মণ্ডপত উপস্থিত থাকে কৃষিমন্ত্ৰী অতুল বৰা। সমাজৰ প্ৰত্যেকৰে জীৱনলৈ অন্ধকাৰ নাশেৰে সুখ, শান্তি, সমৃদ্ধি, সৌভাগ্য নামি অহাৰ কামনাৰে মা কালীৰ শ্ৰীচৰণত সেৱা জনাই কৃষিমন্ত্ৰীগৰাকীয়ে। ৰাজ্যবাসীলৈ পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰে কৃষিমন্ত্ৰী অতুল বৰাই। ইফালে আমেৰিকা যুক্তৰাষ্ট্ৰৰ হোৱাইট হাউচত উদযাপিত হ'ল পোহৰৰ উৎসৱ দীপাৱলী। আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেন আৰু পত্নী তথা প্ৰথম মহিলা জিল বাইডেনে হোৱাইট হাউচত দেৱালী অভ্যৰ্থনাৰ আয়োজন কৰে। হোৱাইট হাউচৰ ইষ্ট ৰূপত উদযাপন কৰা হ'ল দেৱালী। এই অনুষ্ঠানলৈ ৰাষ্ট্ৰপতি বাইডেনে 200+ ভাৰতীয় আমেৰিকানক আমন্ত্ৰণ জনাইছিল। হোৱাইট হাউচৰ দেৱালী উদযাপনত চিতাৰ বাদক ঋষভ শৰ্মা আৰু নৃত্য দল দেৰশা ডান্স কোম্পানীৰ প্ৰদৰ্শনো অনুষ্ঠিত হৈছিল। হোৱাইট হাউচত দেৱালী উদযাপনত অতিথিসকলক আদৰণি জনাই আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনে হোৱাইট হাউচত এতিয়ালৈকে উদযাপিত দেৱালীৰ সৰ্ববৃহৎ দেৱালী আছিল এইবাৰৰ দীপাৱলী। জো বাইডেনে তেওঁৰ চৰকাৰৰ গুৰুত্বপূৰ্ণ প্ৰশাসনিক পদত 130 জন ভাৰতীয় আমেৰিকানক নিযুক্তি দিছে। জনাইছো নিবনুৱাসকলৰ বাবে এটা ভাল খবৰ, খাদ্য সুৰক্ষা বিষয়া নিযুক্তি 2022, 200টা
FSO পদৰ বাবে আবেদন কৰক সপ্তম CPC অনুসৰি দৰমহা যদি আপুনি কৃষি খণ্ডত চৰকাৰী চাকৰি বিচাৰি আছে তেন্তে আপোনাৰ সন্ধান ইয়াতে সমাপ্ত হ'ব 200টা খাদ্য সুৰক্ষা বিষয়া পদৰ বাবে আবেদন আমন্ত্ৰণ কৰা হৈছে চাকৰিটোত আগ্ৰহী সকলে আয়োগৰ অফিচিয়েল ৱেবছাইটত আবেদন কৰক পঞ্জীয়ন প্ৰক্ৰিয়া 1 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব আৰু আবেদনপত্ৰ দাখিল কৰাৰ অন্তিম তাৰিখ হৈছে 30 নৱেম্বৰ এই নিযুক্তি অভিযানৰ জৰিয়তে মুঠ 200টা খালী পদ পূৰণ কৰা হ'ব আগ্ৰহী আৰু যোগ্য প্ৰাৰ্থীসকলে 1 নৱেম্বৰ 2022ৰ পৰা অফিচিয়েল ৱেবছাইট rpsc.rajasthan.gov.in ত আবেদন কৰক অন্য এক গুৰুত্বপূৰ্ণ খবৰ পশ্চিম বংগ উপকূলত চিত্ৰাং ঘূৰ্ণীবতাহ হোৱাৰ সংকেত এতিয়া বতৰ বিজ্ঞানীৰ উত্তৰ পশ্চিম আৰু সংলগ্ন মধ্যবংগ উপসাগৰৰ ওপৰত চিত্ৰাং ঘূৰ্ণীবতাহ সোমবাৰে 6 ঘণ্টাৰ ভিতৰত 28 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগেৰে উত্তৰ পূব দিশলৈ গতি কৰিছিল গুৱাহাটীত কেইবাদিনলৈ হ'ব প্ৰবল বৃষ্টিপাত এই বৃষ্টিপাত অব্যাহত থাকিব গুৱাহাটীৰ দাঁতিকাষৰীয়া অঞ্চলতো সমগ্ৰ অঞ্চলটোতে ধাৰাসাৰ বৰষুণৰ প্ৰকোপ থাকিব বুলি জনাইছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বৰ্ষাস্থিত জ্যেষ্ঠ বতৰ বিজ্ঞান বিজ্ঞানীয়ে দিয়া আগজাননী অনুসৰি আগন্তুক 26 অক্টোবৰত অসম মেঘালয় অৰুণাচল আৰু নাগালেণ্ডত বৰষুণৰ সম্ভাৱনা আছে 24 অক্টোবৰৰ পৰা ৰাজ্যত বৰষুণ আৰম্ভ হৈছে যি 28 অক্টোবৰলৈ হোৱাৰ নিৰ্দেশনা জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই ইয়াৰ উপৰি উত্তৰ পূবত সাগৰীয় ধুমুহা চিত্ৰাঙৰ প্ৰভাৱ আংশিকভাৱে পৰিব বুলি জানিবলৈ দিছে উত্তৰ পশ্চিম আৰু সংলগ্ন মধ্যবংগ উপসাগৰৰ ওপৰত চিত্ৰাং ঘূৰ্ণীবতাহ উত্তৰ পূব দিশলৈ গতি কৰিছে দেৱালীৰ আনন্দ উৎসাহ এইবাৰ সেমেকা হৈ পৰিল বৰষুণ বতাহ আৰু চিত্ৰাঙৰ বাবে অসমৰ বিভিন্ন ঠাইত বৃষ্টিপাতে এতিয়া ম্লান কৰিছে দেৱালী উদযাপনৰ হেঁপাহ উল্লাস কৃষি বাতৰি আজিলৈ ইমানেই কৃষি আৰু ব্যৱসায় বাণিজ্য সম্পৰ্কীয় বিভিন্ন খবৰৰ আপডেটৰ বাবে ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল কৃষি জাগৰণ আছামিজ ইয়াৰ লগে লগে মই প্ৰণীতা চুটিয়াই বিদায় লৈছোঁ ধন্যবাদ